হেল্ল' এভৰি ওৱান আজি মই তিত ভেকুৰী ৰেচিপি এটা লৈ আহিছোঁ এইফালে কেইটামান মই তিতা ভেঁকুৰী লৈ লৈছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ এনেদৰে কাটি ল'ম এয়া দেখিছেনে ওপৰত যিটো ঠাৰি লাগি আছে সেইটো আঁতৰাই ল'লেই হ'ব আৰু এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইফালে আলু পিঁয়াজো কাটি লৈছোঁ আৰু নহৰু আদা অকণমান থেতালি লৈছোঁ কম পৰিমাণত বনাম যিহেতু খোৱা মানুহো কম সেইকাৰণে আৰু এনেদৰে এতিয়া মই গোটেইখিনি কাটি ল'ব লাগিব আৰু পিঁয়াজৰ পৰিমাণটো অকণমান সৰহকৈ দিব এইটো মই ডাঙৰ পিঁয়াজ এটাৰ জোখত দিছোঁ ডাঙৰ পিঁয়াজ এইটো আৰু পাতল পাতলকৈ এনেদৰে কাটি ল'লোঁ আৰু এতিয়া এয়া দেখিছেনে এইখিনি মই ধুনীয়াকৈ এনেদৰে আটাইখিনি কাটি ল'ম আৰু সকলোৰে এই বস্তুটো প্ৰিয় নহয় দেই সকলোৱে ভাল নাপায় এইটো খাবলৈ কিন্তু মই ভাল পাওঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত কেনেকৈনো বনাই খালোঁ আনফালে এইফালে কেৰাহী এখন পাতি দিলোঁ আৰু কেৰাহীখন গৰম হোৱাত এতিয়া অকণমান মিঠাতেল দিলোঁ তেলখিনি ভালদৰে গৰম হ'বলৈ দিলোঁ আৰু এতিয়া দি দিলোঁ ইয়াত পিঁয়াজটো যিটো পিঁয়াজ কাটি লৈছিলোঁ মিহি মিহিকৈ আৰু ৰচুন আদাখিনিও মই থেতালি দিলোঁ খুবেই সহজে আৰু একেবাৰেই চিম্পুলকৈ বনোৱা হৈছে হয়তো কিছুমানে এনেকৈ নাখায় পিটিকা কৰিও খায় বইল কৰি পিনি তেনেকৈও খাব পাৰে কিন্তু এনেদৰে যদি ভাজি দিয়া হয় তেতিয়া বেছি ভাল লাগে আৰু পিঁয়াজৰ পৰিমাণটো অকণমান সৰহকৈ দিলে ভাল যিহেতু পিঁয়াজটো অকণমান মিঠা আৰু তিতা ভেকুৰিখিনি সেইখিনি অকণমান অকণমান তিতা তিতা নিচিনা হয় সেইকাৰণে যদি পিঁয়াজটো অকণমান সৰহকৈ দি দিয়া হয় তেতিয়া তিতাটো অকণমান কাটি দিয়ে পিঁয়াজে সেইকাৰণে আৰু এতিয়া যিখিনি তিতা ভেকুৰী আছিলে সেইখিনি দি দিয়াৰ পিছত এতিয়া মই ভালদৰে এইখিনি অকণমান লৰাই লৈছোঁ এয়া দেখিছেনে আৰু এতিয়া মই দিলোঁ হালধি আধা চামুচ কম পৰিমাণত আৰু নিজৰ জোখত দিব আৰু নিমখ নিজৰ জোখ অনুসৰি দি দিব আৰু এইখিনি দিয়াৰ পিছত এতিয়া মই ভালদৰে আকৌ এবাৰ লৰাই দিছোঁ এয়া দেখিছেনে ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই আৰু মছলা দিবও নালাগে বাৰু এনেকৈ চিম্পুলকৈ খায়েই ভাল লাগে আৰু এতিয়া এইখিনি অকণমান সময় ভজাৰ পিছত যিখিনি আলু কাটি থৈছিলোঁ সেই আলুখিনি মই ইয়াত এড কৰি দিছোঁ এইয়া দেখিছেনে আমাৰ দেহত তিতা মিঠা কেঁহা সকলোবিধেই প্ৰয়োজন সেইকাৰণে তিতাটো মানুহে মাজে মাজে খাব লাগে তেতিয়া নিজৰ স্বাস্থ্যৰ কাৰণেও ভাল স্কিনৰ কাৰণেও ভাল আৰু মই বিৰাটেই ভাল পাওঁ তিতা কেৰেলা ভাত কেৰেলা এইবিলাক খাই আৰু এয়া চাওক এতিয়া এনেকৈ ঘন ঘনকৈ কম জুইতে লৰাই লৰাই ভাজি থাকিব লাগিব আৰু এয়া মোৰ ৰেডি হৈ গ'ল আৰু বৰ বেছি সময় নাই এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু আলুখিনি সিজিছে নাই চালোঁ খুব ধুনীয়াকৈ সিজিছে মোৰ আজিৰ ৰেচিপিটো ইমানেই আছিল কেনেকুৱা পালে জনাব যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল বটনটো দবাই দিব তেতিয়া মই যিবিলাক ভিডিঅ' দি থাকোঁ তাৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ তেন্তে আজিলৈ বাই বাই